हेलो एवरीवन एंड वेलकम बैक टू माय चैनल मृणाल व्लॉग्स। এতিয়া গৈছো গুৱাহাটী আৰু গুৱাহাটী কিয় গৈছো কৈছো প্ৰথমতে ব্ৰেকফাষ্ট কৰাই লওঁ বাইকৰ আৰু তাৰপিছত গোটেইখিনি কৈছো। এতিয়া গৈছো গুৱাহাটী আৰু বম ফুটি লাগি আছে আৰু ফুটি লগাৰ কাৰণটো হ'ল পৰখি আমি গৈছো ৰাইডত। হয় আমি পৰখি গৈছো ৰাইডত, বাপৰে বাপ, বহুতটা প্লেন কেঞ্চেল হোৱাৰ পিছত এই প্লেনটো বনিছে আৰু এইবাৰ কেঞ্চেল কোনো কাৰণত নহয়। অলপমান ইফাল ইফাল হৈছিল কিন্তু প্লেন কেঞ্চেল কোনো কাৰণত নহয়। এতিয়া গুৱাহাটী গৈছো, কিবা কিবি লব আছে অলপমান ৰাইডৰ আগতে আৰু ধীৰাজে বুলি ৰাইডিং জেকেট এটা ল'ব আৰু বাকীখিনি আপোনালোকক দেখাইছোঁ। আৰু গুৱাহাটী প্ৰথমতে যামগৈ চানমাৰি কেতিয়া মোৰ কিয় গৈছোঁ গোটেইখিনি কৈছোঁ। আমি জাষ্ট পাৰ কৰিলোঁ বৰমা আৰু ধৰক এই লাহে লাহে গৈছোঁ। মোৰ পিছফালে সুমন আৰু বিকি আহি আছে সিহঁতে বাইকত, সিহঁতে অলপ লাহে লাহে আহি আছে। আমি অলপমান স্পীডত আগুৱাই আহিলোঁ তো অলপ এতিয়া লাহে লাহে গৈছোঁ, সিহঁতক ৰখি আছোঁ কিন্তু আহি পোৱা নাই সিহঁতে। তো গুৱাহাটী গৈছোঁ, প্ৰথমতে গুৱাহাটী যাম কে টি এম চানমাৰি, কাৰণ কে টি এম চানমাৰিৰ পৰা আমাক দিছে কে টি এম ডিউক 390 এডভেঞ্চাৰখন, এইটো ৰাইডৰ কাৰণে। যিহেতু ৰাইডত যাম তো চাৰ্ভিচিং কৰিব লাগিব আৰু মোবিলটো চেঞ্জ কৰিব লাগিব, তো মোবিলটো ল'ব লাগিব। আৰু তাৰপিছত মই ল'ব আছে গ্ল'ভছ, মোৰ এযোৰ আছে ৰেচিং গ্ল'ভছ এযোৰ আছে, কিন্তু ৰেচিং গ্ল'ভছযোৰ মোৰ একদম ভাল নালাগে, জছতে লৈছিলোঁ, এনে গ'ল পইচাখিনি। তো সেইযোৰ এতিয়া এনেই আছে। আৰু একযোৰ আছে প্ৰ' বাইকাৰযোৰ বেয়া হৈ গৈছে, তো সেইকাৰণে আজি ভাবি আছোঁ নতুন একযোৰ ৰাইডিং গ্ল'ভছ ল'ম, মানে চিম্পুল, বেছি দামী নহয়, নৰ্মেল টাইপ একযোৰ। আৰু কিবা সৰু সুৰা দুটামান বস্তু ল'ব আছে, সেইখিনি বস্তু ল'ম, তাৰপিছত ডাইৰেক্ট ঘৰলৈকে আহিম। লাষ্ট ভিডিঅ'টোত মই কৈছিলোঁ যে এইটো প্ৰিপেৰেশ্যন ভিডিঅ' হ'ব, তো এইটো প্ৰিপেৰেশ্যন ভিডিঅ' হয়। মই কিবা কিবি ল'ব লগা আছে, গুৱাহাটী গৈছোঁ, কিবা কিবি কাম আছে ৰাইডৰ আগতে অলপ সৰু সুৰা, সেইখিনি কামখিনি কৰি লওঁ আৰু তাৰপিছত পৰখি আমি ৰাতিপুৱা ওলাই যাম। আৰু মই ৰাইডত ক'ত গৈছোঁ সেইটো আপোনালোকে এতিয়া নকওঁ, যেতিয়া নেক্সট ভিডিঅ' আপলোড হ'ব আপোনালোকে তেতিয়া গম পাই যাব মই ৰাইডত ক'ত গৈ আছোঁ। কিন্তু আপোনালোকে যদি তাৰ আগতে গম পাব খুজিছে তেতিয়াহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি লওক, কাৰণ ইনষ্টাগ্ৰামত মই আপডেট দি থাকিম টাইম টু টাইম একদম। কাৰণ যি জেগাত গৈছোঁ তাত মাজে মাজে নেটৱৰ্ক নাপায়, হয়তো ভিডিঅ' আপলোড নহ'ব পাৰে, দেৰিকৈ আপলোড হ'ব পাৰে, কিন্তু নেটৱৰ্ক পোৱাৰ লগে লগে মই ইনষ্টাগ্ৰামত ষ্টৰি দি দিম মই ক'ত আছোঁ, ক'ত গৈছোঁ, কি কৰিছোঁ, গোটেইখিনি, মানে তাত এক্টিভ থাকিম মানুহটো। গোটেইখিনি ৰাইডৰ ডিটেইলছ একদম আগতে পোৱাৰ কাৰণে মোক ইনষ্টাগ্ৰাম ফ'ল' কৰি লওক, লিংক ডিছক্ৰিপশ্যনত আছে। আৰু এইটো ৰাইড মজা হ'ব। এতিয়া ৰাইডত কোন কোন গৈছোঁ আপোনালোকক মই সেইটো কৈ দিওঁ, ৰাইডত গৈছোঁ মই কংকন, সুমন, বিকি, অংকুৰ, সীমান্ত, নীতিশ, ধীৰাজ, নৱনীতা আৰু অগ্নিক। তো আমি আঠ দহজনমান হ'ম আৰু গৈ লাগিব মজা এইবাৰ, কাৰণ এক বছৰ পিছত গৈছোঁ ৰাইডত। এক বছৰ ক'তো যোৱা নাই, ক'তো যোৱা নাই মানে এনেই ওচৰে পাজৰে গৈছোঁ, ৰাইডত যোৱা নাই, কিন্তু এইবাৰ মজাই মজা আৰু এক বছৰ ভিতৰত এই ফূৰ্তিটোৱে বেলেগ। তাৰমানে এক বছৰ পিছত ৰাইডত যোৱা যোনটো তাৰমানে ভিতৰৰ পৰা এটা মানে কি ক'ম আৰু এইটো ক'ব নোৱাৰি। কিবা এটা খাই লৈ গোটেইকেইটা আৰু খাই লৈ ডাইৰেক্ট আমি যাম, ডাইৰেক্ট লগ পাইছোঁ মটৰ লৈঙত। আহি গ'লো আমি গুৱাহাটী মহানগৰী আৰু এতিয়া গৈছোঁ পাণ বজাৰ, আৰু পাণ বজাৰ গৈছোঁ মোবিল ল'ব কাৰণে। এতিয়া কেছটো এনেকুৱা ধৰণৰ হৈছে যে মই গৈছোঁ টিহু ৰাইডিং ক্লাবৰ লগত, হয় মই গৈছোঁ সিহঁতৰ লগত, আৰু সিহঁতক স্পনচাৰ কৰিছে লিকুই মলি, আৰু লিকুই মলিৰ পৰা কিবা কিবি দিব সিহঁতক, মোবিল চবিল স্প্ৰে কিবা কিবি দিব আৰু। আৰু মোকো এটা মোবিল দিব বাইকত ইউজ কৰাৰ কাৰণে, মানে চাব দিছে ব্যৱহাৰ কৰি মই কেনেকুৱা পাওঁ। তো সেইকাৰণে এতিয়া গৈছোঁ পাণ বজাৰ, আৰু আজিলৈকে মই লিকুই মলি ব্যৱহাৰ কৰি পোৱা নাই, যিহেতুকে মানে দামটো বেছি হয় লিকুই মলিৰ অলপ, কিন্তু ভাল বুলি শুনিছোঁ কিন্তু মই নাজানো কেনেকুৱা। তো এইটো ৰাইডত ইউজ কৰি চাম পাৰফৰ্মেঞ্চটো কেনেকুৱা দিয়ে, ভাল বেয়াটো বাৰু পিছত কম, এতিয়াটো একো ক'ব নোৱাৰোঁ। তো ব্যৱহাৰ কৰি থৈ কেনেকুৱা লাগে সেইটো বাৰু ক'ম। গাড়ীটো বহুত দূৰৰে কথা, বাইকখন যাবই জেগা নাথাকে। এতিয়া আহিলোঁ কামাখ্যা, কামাখ্যা পালোঁনে নে পামহে, পালোৱে আৰু এতিয়া পালোৱে। তো আহিছিলোঁ পাণ বজাৰ আৰু আমাৰ বস্তুখিনি লোৱা হৈ গ'ল লিকুমলিৰ পৰা। এইখিনি ষ্টিকাৰ আছে আৰু ইয়াত শ্বুটাৰ, ইয়াত কিৰিং, আৰু এইফালে তলত আছে মোবিলকেইটা। তো এইকেইটা এইবাৰ এইটো ৰাইডত ইউজ কৰিম আৰু কেনেকুৱা লাগে ক'ম জনা আপোনালোকক। আৰু এতিয়া যাওঁ চানমাৰিলৈকে আমি, বলা
আৰু স্পেশাল থ্যাংকস টু নবীন দা যোনে আমাক লিকু মলটো এরেঞ্জ কৰি দিছে আৰু এই ৰাইটৰ কাৰণে আমাক নবীন দা এরেঞ্জ কৰি দিছিলে বস্তুখিনি তো এই ৰাইটটো ব্যৱহাৰ কৰি চাব লাগিব লিকু মলটো কেনেকুৱা আৰু লিকু মলটোৰ কথা যিমানখিনি জানো মোবাইলটো ভাল হয় এতিয়া কবতো আৰু ব্যৱহাৰ কৰি পোৱা নাই তো এইটো ৰাইটত ব্যৱহাৰ কৰিম আৰু পাৰফৰমেন্সটো আপোনালোকক জনাম এতিয়া সোনকালে সোনকালে যাব লাগে কে টি এম চানমাৰিক টাইম কিমান হৈছে চাওঁ ৰ'ব টাইম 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 হৈ আছে আবে টাইম ডেৰটা আৰু এই ডিভাইডাৰটো লৈ আমি আহি পালোঁ চানমাৰিক কে টি এম শ্ব'ৰুম ওহো কি কাট মাৰি গৈছে চাইকেলখনৰে তো আহি পালোঁ চানমাৰিক কে টি এম আৰু ইয়াত কথা পতা আছে অলৰেডি ৰে মা তোৰ কি হৈছে ইয়াতে কি হৈছে ইয়াৰ কি হৈছে ইয়াৰ বাইকখন পাৰ্ক কৰি লওঁ তাৰপিছত যাওঁ ভিতৰলৈকে আহি পালোঁ চানমাৰি কে টি এম কিন্তু ইয়াৰ কি হৈছে বে আছে নে নাই আছে ফুল নিচা কিজানি ফুল নিচা এতিয়া ভিতৰলৈকে যাওঁ 390খন লওঁ আৰু বাকী দেখাই আছোঁ আহি পালোঁ কে টি এম চানমাৰি আৰু লৈ ল'লোঁ 390 এডভেঞ্চাৰখন বিগ থেংকছ টু কে টি এম চানমাৰি যোনে মোক এই ৰাইডটোত কে টি এম 390 এডভেঞ্চাৰখন দিছে আৰু এই ৰাইডটোত মই চলাই চাম 390 এডভেঞ্চাৰখন কেনেকুৱা লাগে আগতে টেষ্ট ৰাইড লৈছোঁ বাৰু কিন্তু লং ৰাইডত চলাই পোৱা নাছিলোঁ আৰু এইবাৰ এই বাইকখন লং ৰাইডত চলাই যাম যিহেতুকে এইখন এডভেঞ্চাৰ বাইক হয়তো এইবাৰ চলাই কেনেকুৱা লাগে মই জনাওঁ আপোনালোকক আৰু বিগ থেংকছ টু অমৰদা যোনে এইখন মোক প্ৰভাইড কৰিলে বিগ থেংকছ টু অমৰদা তো আমি কমৰেডৰ পৰা আহি ইয়াত ৰখিছিলোঁ মোৰ গ্লোভছ লোৱা নহ'ল আগৰ গ্লোভছৰে কাম চলাব লাগিব কাৰণ যেনেকুৱা মোক গ্লোভছ লগা আছিল তেনেকুৱা নাপালোগীয়া বেলেগ আছে তো সেইকাৰণে এইবাৰ লোৱা নহ'ল আৰু এইখনত ভাত খালোঁ এইখন আছে বেলতলাত কিবা নাম নাজানো ধুনুচ নে কি তো ইয়াত ভাত চাত খালোঁ টাইম হৈ আছে কেইটা আপোনাৰ 4টা বাজে আৰু এতিয়া যাম ডাইৰেক্ট ঘৰলৈকে পিছফালে গাড়ী চাই লোৱা যাওক কংকনক ফোন কৰিছিলোঁ কিন্তু তাৰ গাটো অলপমান বেয়া সেইকাৰণে সি ওলাই নাহিল আজি কিন্তু একো নাই কালি সি যাব আমাৰ ঘৰলৈকে আৰু তাৰপিছত পৰহি ৰাইডত এইটো ভিডিঅ' আপোনালোকে যেতিয়া চাই থাকিব তাৰ নেক্সট ডে' আমি ওলাম ৰাইডত আৰু মোৰ যোনটো গোপ্ৰ'ৰ ছেটআপটো আছে সেইটো ছেটআপটো অলপমান উল্টা পুল্টা হৈছে মানে আগৰ নিচিনাকৈ নাই ছেটআপটো মই এতিয়া কেমেৰাটো দেখা পোৱা নাই শ্বটবোৰ কেনেকুৈ আহি আছে কাৰণ আগৰ যোনটো ফ্লগিং কেছ আছিল সেইটোতো বিক্ৰী কৰি দিছোঁ মানে আপোনাৰ গোপ্ৰ' এইটোৰ লগত নাখাতে এইটো সেইটো অকল ফাইফৰ লগত খাতে তো সেইকাৰণে সেইটো বিক্ৰী কৰি দিছোঁ আৰু এইটোৰ কাৰণে ফ্লগিং কেছ এতিয়ালৈকে মই লোৱা নাই মানে এতিয়া মই যদি অৰ্ডাৰ কৰিলোঁ হয় টাইমত আহি নাপালে হয় এতিয়া সেইকাৰণে লোৱা নহ'ল একেলগে অৰ্ডাৰ কৰিব লাগিছিল কিন্তু একেলগে অৰ্ডাৰ কৰা নহ'ল আৰু তো এতিয়া কথাটো হৈছে মই দেখা পোৱা নাই এফালে শ্বটটো কেনেকুৱা আহিছে আৰু ভইচটো বা কেনেকুৱা আহিছে সেইটো কমেণ্ট কৰি আপোনালোকে জনাবচোন এই জাষ্ট ক্ৰছ কৰিলোঁ আমিন গাঁৱৰ এতিয়া গৈছোঁ ঘৰলৈকে আজি আছিল প্ৰিপেৰেশ্যন ভিডিঅ' তাৰ মানে যি যি সৰু সুৰা কাম আছিল ৰাইডৰ আগতে সেইখিনি কাম আজি খতম কৰিলোঁ আৰু যোনটো নেক্সট ভিডিঅ' হ'ব সেইটো ডাইৰেক্ট ৰাইডত যোৱা ভিডিঅ' হ'ব হয়তো এদিন দুদিন দেৰিকৈ আহিব পাৰে যদিহে নেটৱৰ্কৰ কিবা প্ৰব্লেম পাওঁ আৰু যদি নেটৱৰ্কৰ প্ৰব্লেম নাপাওঁ তেতিয়াহ'লে মঙলবাৰে ৰাতিপুৱা আপোনালোকে ভিডিঅ'টো পাই যাব ৰাইডৰ একদম লাইভ আপডেট পাই থাকিবৰ কাৰণে মোক ইনষ্টাগ্ৰাম ফ'ল' কৰি লওক ইনষ্টাগ্ৰামৰ লিংক ডিছক্ৰিপশ্যনত আছে তো এইটো ভিডিঅ' বেছি লম্বা নকৰোঁ ভিডিঅ'টো লম্বা নে ছুটি হৈছে কি হৈছে একো গম পোৱা নাই তো ভিডিঅ'টো যদি ইয়ালৈকে চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট গোটেইখিনি কৰক আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে এই বেল আইকনটো সেইটো বজাব নাপাহৰিব সেইটো একদম বজাবই মাষ্ট তো সকলোকে লগ পাম নেক্সট এটা ভ্লগত টিল দেন সকলোৱে ভালকৈ থাকক কাৰণ জীৱনৰ এটা ভুল আৰু